নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? ভালনে? আশা কৰোঁ আপোনালোক ভালেই আছে। আজি মই ঘৰতে বনাব লৈছোঁ ৰঙালাও আগৰ এটি টেষ্টি ৰেচিপি। বলকচোন দেখাইছোঁ আপোনালোকক মইতো কেনেদৰে বনাইছোঁ। মই এতিয়া ৰঙালাও আগ অকণমান লৈছোঁ। এইখিনি মই কটাৰীখনেদি কাটি লৈছোঁ। এইখিনি কাটি মেলি হৈ গ'ল। এতিয়া মই আলু এটা লৈছোঁ। আলুটো মই কাটি লৈছোঁ। এতিয়া মই বাতি এটাতে পিঁয়াজ এটা কাটি লৈছোঁ। গেছতে কেৰাহীখন পতাৰ পাছত কেৰাহীখন গৰম হোৱাৰ পাছতে মই তেল ঢালি লৈছোঁ। মই ইয়াতে এতিয়া ৰচুন দিম। ৰচুনখিনি মই খুন্দতে খুন্দি লৈছিলোঁ। এতিয়া মই ইয়াত কাটি থোৱা পিঁয়াজটো ঢালি লৈছোঁ। এতিয়া মই ইয়াতে কাটি থোৱা ৰঙালাওখিনি ইয়াতে ঢালি লৈছোঁ। এতিয়া মই এইখিনি অকণমান দেৰি ভাজি ল'ম। এতিয়া মই ইয়াতে নিমখ অকণমান ঢালি লৈছোঁ। এতিয়া মই ইয়াতে হালধি অকণমান ঢালি লৈছোঁ। এইখিনি অকণমান দেৰি ভজাৰ পাছতে আলুখিনি দি লৈছোঁ। আলুখিনি অকণমান দেৰি সিজাৰ পাছতে মই ইয়াত কাটি লৈছিলোঁ বিলাহী এটা, এইটো ইয়াতে দি লৈছোঁ। এইখিনি অকণমান দেৰি পিছতে হৈ গ'ল। চাওকচোন ইমান ধুনীয়া